কল্পনা চাওলা প্ৰথম জন্মসূত্ৰে ভাৰতীয় মহিলা অন্তৰীক্ষ যাত্ৰী। জন্ম হাৰিয়ানাৰ কাৰ্ণালত 1962 চনৰ 17 মাৰ্চত। উৰিবলৈ সপোন দেখা ছোৱালীজনীয়ে পঞ্জাৱ অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ পৰা বৈমানিক অভিযান্ত্ৰিক বিষয়ত স্নাতক ডিগ্ৰী লাভ কৰে। 1982 চনত কল্পনা চাওলা আমেৰিকা যুক্তৰাষ্ট্ৰলৈ যায় আৰু অন্তৰীক্ষ অভিযান্ত্ৰিক বিষয়ত স্নাতকোত্তৰ আৰু PhD ডিগ্ৰী গ্ৰহণ কৰে। 1983 চনত কল্পনা চাওলা আমেৰিকাৰ নাগৰিক জিন পেৰী হেৰিছনৰ লগত বিবাহপাশত আবদ্ধ হয় আৰু আমেৰিকাৰ নাগৰিকত্ব গ্ৰহণ কৰে। 1994 চনত নেশ্যনেল এৰোনটিক্স এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন চমুকৈ NASAৰ দ্বাৰা নিৰ্বাচিত হৈ যোগদান কৰে আৰু তাৰপিছতে অন্তৰীক্ষ যাত্ৰী হিচাপে প্ৰশিক্ষণ ল'বলৈ সুবিধা পায়। প্ৰশিক্ষণৰ অন্তত NASAৰ স্পেচ শ্বাটল প্ৰগ্ৰেমৰ অংশ কলম্বিয়া নামৰ অন্তৰীক্ষ যানখনৰ এগৰাকী যাত্ৰী হিচাপে তেওঁ নিৰ্বাচিত হয়। অকণমানিজনীৰ সপোন সফল হ'ল। 2003 চনৰ 16 জানুৱাৰী দিনাখন ফ্লৰিডাৰ কেনেডি স্পেচ চেণ্টাৰৰ পৰা কলম্বিয়া উৰিবলৈ সাজু হ'ল কল্পনাকে ধৰি 7 জন যাত্ৰী লৈ। 7, we have a go for main engine start. 5, 4, 3, 2, 1. We have booster ignition and liftoff of Space Shuttle Columbia with a multitude of national and international space research experiments. Flight, the 3 liquid fuel main engines beginning to throttle back in a 3-step fashion to 72%. সেই সময়ৰ ভাৰতৰ প্ৰধানমন্ত্ৰী ইন্দ্ৰ কুমাৰ গুজৰাটৰ হৈতে কল্পনাই অন্তৰীক্ষৰ পৰা শেষবাৰলৈ কথা কলম্বিয়া। হেল্লো কলম্বিয়া, this is prime minister gujral from india. Can you hear me? Yes, mr. gujral, I hear you loud and clear. How do you read me? Kalpana, we are proud of you. Each one of us in india is proud of us, proud of person like you who has done such a pioneering work, and particularly the women and youth of india take great deal of pride in seeing what you have done in the space. My hearty congratulations. Thank you, sir. Thank you very much. সম্পূৰ্ণ 16 দিন অন্তৰীক্ষত থাকি বিভিন্ন পৰীক্ষা নিৰীক্ষা চলাই 2003 চনৰ 1 ফেব্ৰুৱাৰী তাৰিখে কলম্বিয়া পৃথিৱীলৈ ঘূৰি আহিবলৈ সাজু হ'ল। হঠাতে ঘটি গ'ল অঘটন। পৃথিৱীৰ কক্ষপথত সোমোৱাৰ অলপ সময়ৰ পিছতেই আমেৰিকাৰ টেক্সাছ ৰাজ্যৰ আকাশত যান্ত্ৰিক বিজুতিৰ ফলত কলম্বিয়া চূৰ্ণ বিচূৰ্ণ হৈ পৰিল। অন্তৰীক্ষতে ছিটিকি পৰিল কলম্বিয়াৰে সৈতে 7 জন যাত্ৰীৰ চূৰ্ণ বিচূৰ্ণ হৈল আৰু ভাৰতৰ এটা উজ্জ্বল জ্যোতিষ্ক লাহে লাহে মাটিলৈ পৰি পৰিল।